ৰাজ্যবাসীৰ বাবে এটি দুখবৰ। জনপ্ৰিয় অভিনেতা কিশোৰ দাসৰ দেহাৱসান। চেন্নাইৰ এখন চিকিৎসালয়ত শেষ নিশ্বাস ত্যাগ কৰে অভিনেতাগৰাকীয়ে। দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল অভিনেতাগৰাকী। আমি পুনৰ জনাইছোঁ নিউজ নেষ্টৰ প্ৰতিগৰাকী দৰ্শকক, ৰাজ্যবাসীৰ বাবে এটি দুখবৰ, জনপ্ৰিয় অভিনেতা কিশোৰ দাসৰ দেহাৱসান। চেন্নাইৰ এখন চিকিৎসালয়ত শেষ নিশ্বাস ত্যাগ কৰে অভিনেতাগৰাকীয়ে। দীৰ্ঘদিন ধৰি কৰ্কট ৰোগত আক্ৰান্ত হৈ আছিল অভিনেতাগৰাকী।